Hello everyone, Namaskar. Notun eta recipe hoite moi rasmalasi apnalok sokol ke mor channel tole swagatam janaisu. Aru aji apnalokor babe loi aisu til dia gahori eta recipe. Aru moi kenedare banau so bolokson video tu arambho koru. প্রথমতে মই গাহৰিখিনিত অকণমান গৰম পানী দিছো আপোনালোকে কুকাৰত হুইছেল দি বইল কৰি লব পাৰে আৰু মই গাহৰি বনাবৰ বাবে লৈছো আলু দুটা আদা নহৰু পেষ্ট কৰি লৈছো লগতে জলকীয়াও দি দিছো কেঁচা জলকীয়া আৰু লগতে লৈছো ইয়া তিল খুনি লৈছো মই আৰু ইয়া তেজপাত দুখিলা দুটা শুকান জলকীয়া আৰু লগতে পিয়াজ কাটি লৈছো আৰু ইয়া কেহি তেল গৰম হোৱাৰ লগে লগে মই দিছো তেজপাত কেইখিলা আৰু লগতে শুকান জলকীয়া এটা দিছো আৰু এতিয়া এইটা অলপ লৰাই মেলি দিছো পিয়াজ পিয়াজখিনি হিজালকে অলপ মানে ৰঙচুৱা হালকে মই লৰাই থাকিম তাতে অলপ ৰঙচুৱা হয় আৰু এতিয়া দি দিছো আদা নহৰু পেষ্টটো মানে খুলি থোৱা আদা নহৰু আৰু জলকীয়া পেষ্টটো আৰু এতিয়া আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে মই অলপ লৰাই থাকিম আৰু এতিয়া দিছো মই অলপ ৰেড চিলি দিছো মছলা আপোনালোকে নিদিও বুলি ক'লেও পাৰে আৰু ইয়াত অলপ গৰম মছলা দিছোঁ মানে গোটা গৰম মছলা খুন্দি দিছোঁ আপোনালোকে পেকেটৰো দিব পাৰে আৰু এতিয়া পৰিমাণ অনুসৰি হালধি দিছোঁ আৰু এতিয়া অলপ মিক্স হ'বৰ বাবে লৰাই দিছোঁ মছলাখিনি আৰু এতিয়া দি দিম মই ধুই থোৱা মানে গৰম পানী তিয়াই থোৱা গাহৰিখিনি আৰু এতিয়া গাহৰিখিনিত যাতে মছলাখিনি লাগি যায় মানে মিক্স হয় তাৰ বাবে মই অলপ লৰাই দিম মছলাখিনি মিক্স হোৱাৰ পাছত মই দিছোঁ অলপ নিমখ পৰিমাণ অনুসৰি যিহেতু মই বইল কৰোঁতে দিয়া নাই মানে বইল কৰি লোৱা নাই সেইবাবে মই এতিয়া দিছোঁ আৰু ইয়াত দেখিছেনে গাহৰিখিনি অলপ সিজিছে আৰু এতিয়া মই দি দিম কাটি থোৱা আলুখিনি আলুখিনি আপোনালোকে বইল কৰি ল'ব পাৰে তেতিয়া সোনকালে সিজে মই বইল নকৰাকৈ দিছোঁ আৰু এতিয়া আলুখিনি মানে মাংস আৰু আলুখিনি সিজিবৰ বাবে অলপ ঢাকি দিম আৰু ইয়াত দেখিছেনে হৈছে আৰু মানে অলপ পানী দি দিলোঁ যিহেতু আলুখিনি সিজিব অকণমান টাইম লাগিব এতিয়া আকৌ মই ঢাকি দিম মাংসখিনি আৰু ইয়াত দেখিছেনে মানে মাংস সিজিছে আৰু আলু সিজিলে বাৰু যিহেতু মাংস আৰু সিজিলে এতিয়া মই খুন্দি থোৱা তিলখিনি দি দিছোঁ তিল মই বৰটা বেছি দিয়া নাই মাংসৰ পৰিমাণৰ লগত মিলাইহে মই তিল দিছোঁ আপোনালোকে যদি মাংস বেছি হয় তেতিয়া তিল অকণমান সৰহকৈ দিব পাৰে আৰু এতিয়া দি দিম মই ওপৰতে কাটি থোৱা ধনিয়াখিনি মানে ধনিয়াটো দিলে আৰু মাংসৰ গোন্ধটো ইমান ধুনীয়া হয় নহয় জানো বাৰু আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কিন্তু কমেণ্ট কৰি জনাব নাপাহৰিব দেই আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল বাই